ব্রহ্মপুত্ৰ উপত্যকাৰ মধ্যমণিত প্ৰকৃতিৰ অপৰূপ ৰূপ লাবণ্যৰ সমাহাৰেৰে নদ নদী পাহাৰ জলাশয় ঘাঁহনি কাঠনিৰ অনন্য উপস্থিতিয়ে চিৰসেউজ কৰি ৰখা এটা অঞ্চল হৈছে পবিতৰা। নিজস্ব কৃষ্টি সংস্কৃতিৰে মহিয়ান মায়ঙৰ বুকুত বন্যপ্ৰাণী সংৰক্ষণৰ এক চহকী ইতিহাসৰ সাক্ষী এই পবিতৰা। অসমৰ ৰাজধানী গুৱাহাটী মহানগৰৰ পৰা প্ৰায় 50 কিলোমিটাৰ দূৰত্বত অৱস্থিত মৰিগাঁও জিলাৰ সীমামূৰীয়া পশ্চিম সীমান্তত অৱস্থিত এই পবিতৰা অভয়াৰণ্য বিশ্বৰ ভিতৰতে এশিঙীয়া গঁড়ৰ সৰ্বাধিক ঘনত্বৰ আৱাসভূমি পবিতৰাক স্থানীয় ৰাইজৰ সহযোগিতাত চৰকাৰী পৃষ্ঠপোষকতাত 1971 চনৰ 18 নৱেম্বৰত 15.90 বৰ্গ কিলোমিটাৰ এলেকাক ৰিজাৰ্ভ ফৰেষ্ট আৰু 1998 চনত ৰজামায়ং পাহাৰ আৰু কিছু অঞ্চল সাঙুৰি পবিতৰা ৱাইল্ডলাইফ চেঞ্চুৰী হিচাপে ঘোষণা কৰা হয়। 1971 চনত মাত্ৰ 12টা গঁড়ে বিচৰণ কৰা পবিতৰাৰ বিস্তীৰ্ণ ভূমিত এতিয়া 100টাতকৈও অধিক গঁড়ে ৰাজত্ব কৰি আছে। ২০২২ বৰ্ষৰ পিয়ল মতে পবিতৰাত আছে 107টাকৈ গঁড়। গঁড়ৰ লগতে পবিতৰাত দেখিবলৈ পোৱা যায় বনৰীয়া মহ, বন গাহৰি, বন মেকুৰী, জহামাল, বিভিন্ন প্ৰজাতিৰ কাছ আদি। মুঠ 38.81 বৰ্গ কিলোমিটাৰ আগুৰি থকা পবিতৰাৰ 66.90% ঘাঁহনি, 14.66% জলাশয়, 18.44% কাঠনি অঞ্চল। ঘাঁহনি অঞ্চলত দেখিবলৈ পোৱা যায় 15বিধতকৈ অধিক প্ৰজাতিৰ ঘাঁহ। তাৰে ভিতৰত ইকৰা, নল, খাগৰি, কহুৱা, বৰতা, লকচা, দুবৰি আদিয়ে প্ৰধান। এই ঘাঁহনিবোৰেই পবিতৰাৰ মূল আকৰ্ষণ, গঁড়ৰ প্ৰধান খাদ্য সম্ভাৰ। পবিতৰাৰ গঁড়বোৰে ইয়াত প্ৰাকৃতিকভাৱে উপলব্ধ 32টা প্ৰজাতিৰ উদ্ভিদ খাদ্য হিচাপে গ্ৰহণ কৰে। ইয়াৰে 15বিধ ঘাঁহ, 4বিধ গুল্মজাতীয় উদ্ভিদ, 8বিধ গছ আৰু 5বিধ জলজ উদ্ভিদ। চিৰসেউজ, অৰ্ধচিৰসেউজ আৰু পৰ্ণপাতী এই তিনিও ধৰণৰ উদ্ভিদৰ অৰণ্যই পবিতৰাক সজাই পৰাই তুলিছে। এই উদ্ভিদবোৰৰ ভিতৰত অন্যতম কৰৈ, শিমলু, হিজল, এজাৰ, ভেলকৰ, বনচুম, গমাৰী, বগীপমা, বগৰী, জৰি, আঁহত, নাহৰ আদি প্ৰধান। পবিতৰাৰ এই কাঠনিডৰাৰ সৌন্দৰ্য বৰ্ধন কৰি আহিছে অভ্যন্তৰৰ আজাৰৰ ডালে ডালে বংশ বিস্তাৰ কৰা বিভিন্ন প্ৰজাতিৰ অৰ্কিডে। ডালে ডালে দেখা যায় বহু দুষ্প্ৰাপ্য পক্ষী।
প্রায় 23টা জলাশয়ে পবিতরার জৈব বৈচিত্র্যক দিয়ে প্রাণ। এই জলাশয়বুর প্রায় 41টা প্রজাতির মাছরও আবাসস্থল, লগতে বহু জলজ উদ্ভিদে বংশ বৃদ্ধি করে আহিছে। ইয়াত পবিতরার জৈব বৈচিত্র্যতাক আরো অধিক বৈচিত্র্যময় করে রাখিছে 23টা প্রজাতির ম্যামালস, 27টা রেপটাইলস, 9টা এমফিবিয়ান, 41টা ফিস, 80টা বাটারফ্লাই আর বহু উদ্ভিদ তথা বন্যপ্রাণীয়। পবিতরার অন্যতম এক আকর্ষণ হয়েছে বিভিন্ন দেশি বিদেশি প্রজাতির পক্ষী। বিশেষক শীতকালত অহা আলহী পক্ষীবরে পবিতরার জলাশয়বুরক দিয়ে এক অনন্য মাত্রা। কুঁৱলীৰ আস্বাদন ফালি হাজাৰ হাজাৰ কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি বছৰ বছৰ ধৰি এনেদৰেই আগমন ঘটে এই পক্ষীকুলৰ। ইয়াৰ ভিতৰত অন্যতম ফেলকেটেড ডাক, গ্ৰেটাৰ হোৱাইট ফ্ৰণ্টেড গিজ, কমন চেল ডাক, কমন পোচাৰ্ড, রেড ক্রেস্টেড পোচার্ড, নর্দার্ন শোভেলার, নর্দার্ন পিনটেল, মালার্ড, স্পটবিল ডাক, বাহাডেড গিজ, গ্রে লেগ গিজ ইত্যাদি। পবিতরাত এতিয়ালৈকে চিনাক্ত করা হয়েছে প্রায় 385টা প্রজাতির বিভিন্ন দেশি বিদেশি পক্ষী। ফাগুন চ'ত মাহত মদাৰ শিমলুৰ ফুলৰ ৰঙীন ফুলবোৰে আকৰ্ষণ কৰে বিভিন্ন প্ৰজাতিৰ চৰাই চিৰিকটিক। ফুলৰ মৌ আৰু ফুলত পৰা বিভিন্ন পোক পৰুৱা খাবলৈ ভিৰ কৰে পক্ষীকুলে। ঋতু পৰিৱৰ্তনৰ লগে লগে শীত গুচি বাৰিষা আহে। বৰষুণৰ বৰফ পাই ঘাঁহ বনবোৰ ঠন ধৰি উঠে। শুকাই যোৱা বিল খালবোৰ পানীৰে ভৰি পৰে। মাছ কাছবোৰে ন জীৱন লাভ কৰে। রঙচুয়া ঘাঁহ বন গছর পাতবুর ক্রমান্বয়ে সেউজিয়া হয়ে পড়ে। বরষুণের পরিমাণ বাহি অহার লগে ব্রহ্মপুত্রর জলপৃষ্ঠ বৃদ্ধি হয়ে বানপানী প্রবেশ করে। ন পানি পায় বিভিন্ন প্রজাতির মাছবুরে কণী এরে আর বংশ বৃদ্ধি হয়। বানপানীৰ সোঁতত উটি অহা বিভিন্ন গছৰ কুটিবোৰে প্ৰাকৃতিকভাৱে নতুন অঞ্চলত নিজৰ নিজৰ অৱস্থিতি প্ৰতিষ্ঠা কৰে। এনেদৰেই সেউজীয়াৰ বুকুত নিৰ্ভয়ে বিচৰণ কৰি পবিতৰাৰ জৈৱ বৈচিত্ৰতাক সমৃদ্ধিশালী কৰি ৰাখিছে ইয়াৰ জীৱকুলে।